নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ছাত্ৰ ছাত্ৰীসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ এটা স্কলাৰশ্বিপ সম্পৰ্কত। যিটো স্কলাৰশ্বিপৰ ধন বছৰি 12,000 কৈ লাভ কৰে ছাত্ৰ ছাত্ৰীসকলে আৰু সেই স্কলাৰশ্বিপটো 9, 10, 11, 12 এই চাৰিটা বছৰৰ বাবে দিয়া হয়। স্কলাৰশ্বিপটো হ'ল NMMS অৰ্থাৎ নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ। স্কিম টাইপ হ'ল স্কলাৰশ্বিপ আৰু অৰ্গেনাইজেশ্যন হ'ল DSE অৰ্থাৎ ডাইৰেক্টৰেট অফ স্কুল এডুকেশ্যন আসাম। এলিজিবিলিটি হ'ল ক্লাছ 8। এপ্লিকেশ্যন প্ৰচেছ অনলাইন। এপ্লিকেশ্যন ফিজ বেলেগ বেলেগ হ'ব। 200 টকাৰ পৰা এপ্লিকেশ্যন ফিজ হ'ব, কিন্তু কেটেগৰী ৱাইজ বেলেগ বেলেগ। ষ্টাৰ্ট ডেট 17 আগষ্ট আৰু লাষ্ট ডেট হ'ব 10 অক্টোবৰ। নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ সম্পৰ্কত তোমালোকে সবিশেষ তথ্যখিনি চাই লোৱা, যিহেতু 2023 চনৰ নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ এক্সামৰ বাবে অনলাইন আৰম্ভ হৈছে। নেম অফ এক্সাম হ'ল নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ এক্সামিনেশ্যন 2023। নেম অফ স্কিমছ নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ স্কিম। নেম অফ অৰ্গেনাইজেশ্যন হ'ল ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যন আৰু টোটেল ছিট আছে অসমত 2411 অৰ্থাৎ 2411 জন ছাত্ৰ ছাত্ৰীক এই স্কলাৰশ্বিপটো দিয়া হ'ব। টাইপ অফ এক্সাম ৰিটন এক্সাম হ'ব, OMR বেচিছ হ'ব। মিডিয়াম অফ এক্সাম আছামিজ এণ্ড ইংলিছ দুয়োটা মাধ্যমতেই হ'ব। টাইপ অফ কুৱেশ্যন হ'ব MCQ অৰ্থাৎ মাল্টিপুল চইচ কুৱেশ্যন, মানে 4টা কুৱেশ্যন অপশ্যন থাকিব, সেই 4টাৰ পৰা তোমালোকে শুদ্ধ উত্তৰটো নিৰ্বাচন কৰিব লাগিব। ডেট অফ এক্সাম হ'ল 18 নৱেম্বৰ আৰু নাম্বাৰ অফ এক্সাম চেণ্টাৰ্ছ 103টা, মানে অসমত 103টা চেণ্টাৰত এই পৰীক্ষাটো হ'ব। NMMS এক্সামৰ ডিটেইলছত তোমালোকে চোৱা কি কি ছাবজেক্ট থাকিব। মেণ্টেল এবিলিটি টেষ্ট হ'ব, মানে প্ৰথমটো হ'ল মেথৰ বাবে টোটেল মাৰ্কছ থাকিব 90 আৰু টাইমিং হ'ল 10ৰ পৰা 11:30 বজালৈকে পৰীক্ষা হ'ব। আৰু স্কলাষ্টিক এপ্টিটিউড টেষ্ট যিটো SAT বুলি কয়, ইয়াতো 90 মাৰ্কছ থাকিব আৰু 1টা বজাৰ পৰা 2:30লৈকে এইটো পৰীক্ষা হ'ব। মানে পৰীক্ষা একেদিনাই অনুষ্ঠিত হ'ব, দুবেলা পৰীক্ষা হ'ব। ইলিজিবিলিটি তোমালোকে চাই লোৱা, যিহেতু ষ্টুডেণ্টছ হু আৰ ষ্টাডিং ইন ক্লাছ 8 আৰ ইলিজিবল ফৰ দ্য NMMS এক্সাম, মানে যিসকলে ইতিমধ্যে 8ম শ্ৰেণীত পঢ়ি আছা সেইসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিবা। ইয়াতে স্কুলৰ ক্ষেত্ৰত এটা কথা আছে, সকলো স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব, কিন্তু তাতে এটা কণ্ডিশ্যন থাকিব। যিবিলাক ছাত্ৰ ছাত্ৰী গভৰ্ণমেণ্ট এণ্ড প্ৰভিন্সিয়েলাইজ স্কুলত পঢ়ি আছে, মানে যিবিলাক চৰকাৰী স্কুলৰ ছাত্ৰ ছাত্ৰী বা প্ৰভিন্সিয়েলাইজ স্কুলৰ ছাত্ৰ ছাত্ৰী, তেওঁলোকে আবেদন কৰিব পাৰিব। প্ৰাইভেট ছেক্টৰ বা JNF বা KVSৰ ছাত্ৰ ছাত্ৰীয়েও আবেদন কৰিব পাৰিব, পৰীক্ষাও দিব পাৰিব, কিন্তু স্কলাৰশ্বিপটো তেওঁলোকে লাভ নকৰে। স্কলাৰশ্বিপটো সেইসকল ছাত্ৰ ছাত্ৰীয়েহে লাভ কৰিব যিসকল ছাত্ৰ ছাত্ৰী চৰকাৰী স্কুলত অধ্যয়নৰত। স্কলাৰশ্বিপৰ সম্পৰ্কত চোৱা যে প্ৰতি বছৰত 12,000 টকাকৈ লাভ কৰিব যিসকল ছাত্ৰ ছাত্ৰী নিৰ্বাচিত হ'ব এই পৰীক্ষাত। আৰু ছাত্ৰ ছাত্ৰীসকলে 4টা বছৰৰ বাবে এই স্কলাৰশ্বিপ পাই থাকিব। বছৰি 12,000 টকাকৈ ছাত্ৰ ছাত্ৰীসকলে লাভ কৰি থাকিব 9, 10, 11, 12 এই 4টা বছৰৰ বাবে। অৰ্থাৎ অভিভাৱকৰ বছৰি আয় 3.5 লাখ টকাৰ তলত হ'লে ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো লাভ কৰিব। এতিয়া কেটেগৰী ৱাইজ ফিজবিলাক তোমালোকে চাই লোৱা। জেনেৰেলৰ বাবে আছে 200 টকা, আদাৰ বেকৱাৰ্ড ক্লাছেছৰ বাবে আছে 200 টকা আৰু চিডুল কাষ্টৰ বাবে 180 টকা, চিডুল ট্ৰাইবছৰ বাবে 180 টকা, পাৰ্চনছ উইথ ডিজেবিলিটিজৰ বাবে 175 টকা। পে'মেণ্ট মোড অনলাইন হ'ব। ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড বা নেট বেংকিঙৰ UPI যিকোনো ছিষ্টেমত তোমালোকে পে'মেণ্ট কৰিব পাৰিবা। আৰু কেনেকৈ এপ্লাই কৰিবা এই পৰীক্ষাৰ বাবে। NMMS এই এক্সামৰ বাবে বিশেষকৈ যিটো বিদ্যাৰ্থী পৰ্টেল আছে, অফিচিয়েল যিটো ৱেব পৰ্টেল অৰ্থাৎ বিদ্যাৰ্থী যিটো এপ, সেই এপটোত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। এই অনলাইনৰ সম্পূৰ্ণ প্ৰচেছটো জানিব খোজা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা। এতিয়া তোমালোকক ডকুমেণ্টছ কি লাগিব এনেকৈ চোৱা। ফটোগ্ৰাফ লাগিব, ফটোগ্ৰাফৰ চাইজ থাকিব 35 KB হ'ব লাগিব আৰু ফৰ্মেট হ'ল JPG JPEG ছিষ্টেমৰ আৰু ছিগনেচাৰ 30 KB JPG JPEG ছিষ্টেম। কাষ্ট চাৰ্টিফিকেট 100 KB আৰু ডিজেবিলিটি চাৰ্টিফিকেট 100 KB। ডিক্লেৰেশ্যন ফৰ্ম 100 KB। এইখিনি ডকুমেণ্টছ তোমালোকক অনলাইনৰ সময়ত প্ৰয়োজন হ'ব।
গুৰুত্বপূৰ্ণ যিখিনি ডেট সেই ডেটখিনি তোমালোকে চাই লোৱা। এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে 17 আগষ্টৰ পৰা, অৰ্থাৎ যোৱা 17 তাৰিখৰ পৰা এপ্লিকেশ্যন আৰম্ভ হৈছে, অনলাইন আৰম্ভ হৈছে। আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট হ'ল 10 অক্টোবৰ 2023। এডমিট কাৰ্ড ইছ্যু হ'ব 1 নৱেম্বৰত। এক্সাম ডেট হ'ল 18 নৱেম্বৰ 2023। গতিকে এতিয়াও যথেষ্ট সময় আছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে এই এক্সামটো দিব খোজে তেওঁলোকে প্ৰিপেৰেশ্যন কৰিব পাৰে এতিয়াৰ পৰা। যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে অষ্টম শ্ৰেণীত পঢ়ি আছে, যিসকল ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ বাৰ্ষিক ইনকাম 3.5 লাখ টকাৰ তলত, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই এক্সামৰ বাবে অনলাইন কৰিব পাৰা। যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে বিদ্যাৰ্থী এপত গৈ অনলাইন কৰিব পাৰিবা। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।